মোৰ অন্য এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মোৰ ভিডিঅটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব লগতে মোৰ ইউটিউব চেনেলটোলৈ যদি আপোনালোকে নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব এতিয়া হাতত লৈ লৈছোঁ এইটো হৈছে ওৱান প্লাছ গ্লুকোমিটাৰ এইটো চুগাৰ চেক কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় আৰু এইটো কেনেধৰণৰ ব্যৱহাৰ কৰা হয় মই সেইটো আপোনালোকক দেখাই আছোঁ এতিয়া মই বক্সৰ পৰা এইটো ওলাই লৈছোঁ ওলাই কিনে আপোনালোকক দেখাইছোঁ ইয়াত থাকে এনেদৰে থাকে আৰু এই তিনিটা বস্তু মেইন হয় এইটো আৰু নিডিলটো আছে তলত এইটো নিডিল পেন বুলি কোৱা হয় আৰু আমি ইয়াত এইটো এনেকৈ টিপটো এনেকৈ টানি কিনে খুলি নিডিলটো এনেকৈ ইয়াত লগাই লওঁ নিডিলটো লগাই লোৱাৰ পাছত এইটো আমি ওপৰৰ যোনটো এইটো বুটামটো থাকে বুটামটো আমি এৰাই দিওঁ তেতিয়া নিডিলৰ মুখটো ওলাই যায় এইটো দেখিছে হৈ গৈছে তাৰপিছত আমি এইটো এনেকৈ লগাই দিছোঁ লগাই দিয়াৰ পিছত আমি যেতিয়া কাৰোবাক চেক কৰোঁ বা যিকোনো পেচেণ্টক চেক কৰোঁ তেতিয়া আমি এইটো দুই নম্বৰ আনি লওঁ দুই নম্বৰ আনি লোৱা হয় দুই নম্বৰ আনি লোৱাৰ পাছত এতিয়া এইটো আমি নিদিলোঁ এনেকৈ ভিতৰত আনি লৈছোঁ যেতিয়া আমি চেক কৰিম তাৰপিছত এনেকৈ বুটামটো টিপি দিম দেখাই আছোঁ মই আপোনালোকক আৰু এইটোত থাকে গ্লুকোমিটাৰ ষ্ট্ৰিপ ষ্ট্ৰিপটো হৈছে এনেকুৱা ধৰণৰ এইটো ষ্ট্ৰিপটো আৰু এইটো হৈছে গ্লুকোমিটাৰ যেতিয়া আমি ইয়াত গ্লুকোমিটাৰ ষ্ট্ৰিপটো এইটো দেখিছে কাৰচিন লগা আছে কাৰচিনটো ফালে এনেকৈ ভৰাব লাগে এইফালে এইফালে এনেকৈ ভৰাই দিম ভৰাই দিয়াৰ পিছত ইয়াত নিজে নিজে নাম্বাৰ আহি যাব যেতিয়া আগতে চেক কৰা আছিলে তেতিয়া আগৰ চেক কৰাটো আহি গৈছে মানে আৰু ইয়াত এইটো এতিয়া দেখিছে ব্লাডটো এতিয়া ব্লাড ইয়াত খুজিছে ব্লাডটো খুজি মানে নিজে নিজে ব্লাডটো খুজিছে এতিয়া মই দেখাই আছোঁ চেক কৰি যাব ন এতিয়া মই স্পিৰিট দি প্ৰথমে স্পিৰিট কটন দি প্ৰথমে চাফা কৰি লৈছোঁ চাফা কৰি এই তিতি থকা জেগাটো অলপ শুকিব দিছোঁ নহ'লে স্পিৰিটটো লাগি থাকিলে এইটো হৈ যায়তো সেইটো কাৰণে কিন্তু হৈ যায় সেইটো কাৰণে আৰু এতিয়া মই এইটোত দেখিছোঁ নিডিল দি টিক কৰিছোঁ এইটো ব্লাডটো ওলাই আহিছে ব্লাডটো অহাৰ পিছত আমি যোনটো আমি ষ্ট্ৰিপ লগাই থৈছোঁ গ্লুকোমিটাৰত সেইটো এনেকৈ টিপত লগাই দিওঁ এইফালে দেখিছে নিজে নিজে ব্লাডটো আহি গ'ল ইয়াত নিজে নিজে ব্লাডটো আহি গৈছে এতিয়া নাম্বাৰটো নিজে আহি যাব কিমান লাগিছে 107 ঠিকে আছে নৰ্মেল আছে মই আপোনালোকক চুগাৰৰ নৰ্মেল ৰেঞ্জৰ কথা কৈ আছোঁ আৰু যেতিয়া খালী পেটত আমি চেক কৰা হয় গোটেই ৰাতি খানা নোখোৱাকৈ ৰাতিপুৱা যেতিয়া চেক কৰা হয় সেইটো ফাষ্টিং বুলি কয় আৰু ফাষ্টিং ৰেঞ্জ হৈছে 70-100 আৰু যেতিয়া আৰ বি এছ হৈছে যিকোনো টাইমত দিনত খোৱাৰ পিছত বা খোৱাৰ আগত মানে যেতিয়া হ'লেও চেক কৰা হয় যিকোনো টাইমত চেক কৰা হয় সেইটো কোৱা হয় ৰেণ্ডম ব্লাড চুগাৰ বা RBS বুলি কোৱা হয় ইয়াক এইটো নৰ্মেল ৰেঞ্জ হৈছে 70-150 আৰু PPBS হৈছে এইটো খোৱাৰ 1.5 ঘণ্টা বা 2 ঘণ্টাৰ মাজত চেক কৰা হয় এইটো কৈয়ে PPBS আৰু ইয়াৰ নৰ্মেল ৰেঞ্জ হৈছে 80-150 আজিলৈ ভিডিঅ'টো ভিডিঅ'টো ইমানেই আৰু কেনেকুৱা হৈছে জনাই দিব আৰু কেনেকুৱা লাগিলে এবাৰ জনাই দিব আৰু বাই বাই